আকাংক্ষা আৰু আপোনালোকক সকলোকে মোৰ চেনেল ফুডিবল আকাংক্ষালৈ স্বাগতম জনাইছোঁ। এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু সেইটো হৈছে মাৰ্বল কেক। তেন্তে আহক আজি আমি মাৰ্বল কেক বনাবলৈ। ফাৰ্ষ্ট আমি লৈছোঁ 1/4 কাপ অইল। তাত মই দি দিম 2টা কণী। Whisk কৰি ল'ম। এইখিনি ভালকৈ whisk কৰিব যেতিয়ালৈকে তেল আৰু কণীখিনি ভালকৈ মিক্স হৈ নাযায়। ভালকৈ মিক্স হৈ গৈছে। ইয়াত মই 1/2 কাপ চুগাৰ দি দিম। ভালকৈ whisk কৰি ল'ম। ইয়াত মই 1 কাপ ময়দা দি দিম। ময়দাখিনি লাহে লাহে অলপ অলপকৈ দিম। ইয়াত মই 1/2 টিস্পুন বেকিং সোডা লৈছোঁ আৰু 1 টিস্পুন বেকিং পাউডাৰ লৈছোঁ। ইয়াত মই 1/2 কাপ মিল্ক লৈছোঁ আৰু লাহে লাহে মই মিল্কখিনি দি ভালকৈ লৰাই দিম। এতিয়া মই এটা বাউল ল'ম। বাউলটোত মই অলপ বাটাৰ দি দিম। ইয়াত মই 1/2 কাপমান বাটাৰ লৈ লৈছোঁ আৰু 1 টেবুলস্পুন কোকো পাউডাৰ লৈ লৈছোঁ আৰু 1 টিস্পুন পানী দি দিছোঁ। এতিয়া মই এইখিনি ভালকৈ মিক্স কৰিম। মলটোত এতিয়া পাৰ্চমেণ্ট পেপাৰ লগাই লৈছোঁ। এতিয়া অলপ অলপকৈ বেটাৰ দি যাম। কেৰাহী এটা লৈ লৈছোঁ। ইয়াৰ ওপৰত মই এনেকৈ নিমখ দি দিছোঁ। এতিয়া মই বাতি এটা দি দিম ইয়াত। হাই ফ্লেমত 5 মিনিটৰ কাৰণে প্ৰথম হিট হ'ব দিম। হিট হৈ গ'ল। এতিয়া মই কেকৰ মলটো বহাই দিম ইয়াত। গেছটো একদম ল' ফ্লেমত কৰিম আৰু ঢাকি দিম। কেকটো ৰেডি হৈ গৈছে। এতিয়া এইটো খালি ঠাণ্ডা কৰি ল'ম। ঠাণ্ডা কৰাৰ পাছতহে আমি কাটিম। যদি আপোনালোকৰ মোৰ ৰেচিপিটো ভাল লাগিলে তেন্তে আপোনালোকে ঘৰত ট্ৰাই কৰিব আৰু মোক কমেণ্টত জনাব কেনেকুৱা লাগিলে আৰু লাষ্টত মোক লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।